नमस्कार पुनः एक नतुन भिडियो सहित मैं वेदांत पर आपन सकते स्वागत जानसो डिजिटल यूट्यूब चेनेल और डिजिटल फेसबुक पेज में बंधुअ आम इंटरडेर भिडिओ इतिम्य आगत बनाई इंटरडेर स्ट्रेटेजी ऊपर और यूर से ही स्ट्रेटेजीटे सेकेंड पार्ट इतने आम आलोचना करूँ आपने के री एंट्री के कि है अपनी सिस्टेम एंट्री कर पीछे अपना स्टॉप लॉस प्रथम बारे हिट कर दिए और स्टॉप लॉस आम बहुत कम थके स्टॉप लॉस दस पंद्रह एनेकवा थके बेसि ना थके दसटा लय तेतिया हले 100 टका स्टॉप लॉस हिट करिबो ठीक तेनेके जदि स्टॉप लॉस 10 टका आपनर थाके एटा शेयर तेतिया हले आपनर प्रॉफिट 20 टका थाकिबो तेनेकुआ स्टॉप लॉस कम दिबो पारिले निजरे ভাল আৰু स्टॉप लॉस तो स्ट्रॉंग দিব লাগে একেবে হৰুকে দিলেও নহয় স্ট্রং মানে সিস্টেম ওয়াইজত মার্কেটত আপুনি নিজে একো কৰিব নালাগে আপুনি নিজৰ নিজৰ মনৰ ভাবে বলে মোৰ মনটো লাগিছে মার্কেট উঠিব মোৰ মনটো লাগিছে মার্কেট নামিব তেনেকে মার্কেটত নহয় মার্কেটত অনলি ফর সিস্টেম সিস্টেম আছে ইন্ডিকেটর আছে সেই সিস্টেম অনুসারে যদি আপনি মার্কেটত কাম করে আপনার কেতিয়াও লস নয় সদায় প্রফিটেবল হব ধৈর্য ধরব লাগিব ধৈর্যটো মেইন বস্তু সেই সিস্টেমত মিলা লাগে যদি আজি সিস্টেমত মিলাই নাই আপনি দিনটো মার্কেট করব নোৱাৰিব মার্কেট বাদ দিব লাগিব যদি সিস্টেমত মিলিছে তেতিয়া হলে আপনি দিনটোত এবাৰে বা দুবাৰ কৰিব পাৰিব এবাৰ যদি ট্রেড হয় সাকসেস তেতিয়া হলে নালাগে কৰিব দিনটোত আপুনি 10000 টকা লগাই 500 টকা পালো যথেষ্ট আপোনাৰ কাৰণে তেনেদৰে কি কৰিব লাগিব মনতে এটা আপুনি ঠিৰাং কৰি লব লাগিব যে মই ইকিটা হে কৰিম মই আৰু তাতকৈ বেছি নকৰ তেনেকে আপুনি ডিসিপ্লিন যদি হয় তেতিয়া হলে সদায় ষ্ট্ৰং মার্কেটত সাকসেস হ'ব পাৰিব এটো খাটাং ডিসিপ্লিন লাগিব আপোনাৰ তেতিয়া আগ বন্ধুসকল এতিয়া আমি লাইভ চার্টলৈ যাওঁ তাতে সাম আমাৰ কি কি কোম্পানী কেটা কোনকেইটা ষ্টক আজি আমাৰ সিস্টেমটো পৰিছিলে কিমান প্ৰফিট পালে হলে বা আপুনি सेकेंड एंट्री केनेदरे कोइब पाबे ए बिषय आलोचना करू इतिमध्ये मोर इंटरडे जेतु स्ट्रेटेजी मोर बनाइसो फ्री स्ट्रेटेजी हेतुर फर्स्ट पार्ट अफ भिडियो बनाइसो आपनके चाय लबो नटुबा भिडियो डिस्क्रिप्शन तो दिदिम एदि आमी बनाम आजि सेकेंड पार्टत आपनि केनेदरे सेकेंड एंट्री करिबो जदि आपनर म कइसो जे दिनतु दुटा ट्रेड करिब परा जाय जदि प्रथम ट्रेडतु स्टॉप लॉसे हिट करे तेतिया हले दुटा ट्रेड करिब पारे आरो जदि स्टॉप लॉसे हिट नकय आपनर सक्सेस हो तेतिया हले एटा ट्रेडे करिब तेतिया हे सक्सेस हो पारिबो एटा साउक आपनर इते जो आम जाओ कम्पानी समूह इतने भल प्लास कम्पानी आसे इते डि एल एफ आज भल प्लास डि एल एफ चाक आज 38 प्लास आदानी ग्रीनो प्लास एल टी ए प्लास गोटेखी प्लास कम्पानी ए सी सी प्लास एपोलो हस्पिटल प्लास गोटेक प्लास कम्पानी अम्बुजा सीमेंट प्लास गति के गोदरेज गोदरेज कम्पानी तो जो आम चाँव आमार जितु सिस्टेम आसिले कि सिस्टेम लगाय थिसिलो होयतो जि सकल भिडिअटो साइसे तेनलोके सागे सिस्टेम तो लगाय राखिसे आरो जि सकल हेतु सिस्टेमर करिसे इयाते एटा बर्तमान एको नाय 5 मिनिटर होय आसे इयाते एटा टाके लगाम आमार कि आसिले प्रथमटा आसिले भिउ एप आसिले एटा टाके लगाम आमि फार्स्टत आमार भिउ एप आसिले तार पिसते मुभिं एभारेज 20 मुभिं एभारेज किमान आसिले आमार मुभिं एभारेज 50 आसिले गति के 50 तो कलर कर ललो यू 50 कलर कर ललो तार पिछर मुविंग एवरेज डाल आस 20 मुविंग एवरेज 20 दोडाल मुविंग एवरेज आम लगे गति के मुविंग एवरेज 20 यू कलर तो बेलेग करूँ जाते दुडाल मुविंग एवरेज आम चीनी पाँ तरण मुविंग एवरेज कलर तो बेलेग करता हल भिउ एप और मुविंग एवरेज कलर तो प्राय एक भिउ एपर कलर तो चेन्ज करूँ ये अपना भिउ एप तार पिछते और आमार एकटा भितर आरो किबा आरो के आसिल आमार पिभट पॉइंट आसिले हैने न एते पिभट लिखिले आही जाबो पिभट पॉइंट आमी एते की करबो लैबो जदि सेन्स करबो बिषय कलर सेन्स करबो बाकी एटा टाइपट आमी गय पेलाय करबो लैबो फिबोनाची करबो लैबो आरो एतु सेटिंग तु थाकिले ভাল आपनर कलर बेलेग बेलेग हबो एते डान क्लिक करिम एते आमार होय गल सिस्टम तु होय गल आजि गोदरेजर आपुनी साउक आजि जेतु आमार आरम्भनि आसिले आजि 22 तारिख आरम्भनित आपनर सिस्टम आमार पुरिसिल ना नाय आपुनि साउक तेतिया होले आरम्भनिते आमार सिस्टेमर पड़िसिले एटा आमार सिस्टेम कि आसिले 20 राइजिंग लागिब 50 राइजिंग लागिब तार पिसते भिउपर ऊपरत केन्डल क्लोजिंग हबो लागिब आरु प्लास रेसिस्टेन्स क्रस करिब लागिब एटा साक आमार ए गुटेखिनि काइकिया फुलफिल होय पेलाय आमार ए टाइम धरक आपोनार किमान टाइमत होइसे 10টা বজাত কি কৈছে 10টা বজাত ৰেজিষ্টেন্স ক্লোজ কৰি পলাই ইয়াতে এন্টি কৰিছে ব্ৰেক কৰিছে গটিকে ব্ৰেক কৰাৰ পিছত 1760 টকাত আমি বাই কৰিব লাগে বাই কৰাৰ পিছত কি কৈছিল মই বাই কৰাৰ পিছত ভিউ এপৰ তলত নতুবা ৰেজিষ্টেন্সৰ তলত আমি কি দিব লাগে ভিউ এপৰ তলত নতুবা ৰেজিষ্টেন্সৰ তলত আমি দিব লাগে ষ্টপ লছ এতিয়া আমি ষ্টপ লছটো কৰ দিম ষ্টপ লছটো ৰেজিষ্টেন্সৰ তলত দিলে এই কেন্ডেল ডালৰ তলত হ'ব আমাৰ
1749 বা 1750 আৰু আমি অলপ ষ্ট্রং কৰিবলৈ হলে আমি ভিউ ৱেপৰ তলত দিব লাগিব এটো ভিউ ৱেপ তেতিয়া যিমান চলি থাকে ভিউ ৱেপৰ এক পইণ্টৰ তলত আমি ষ্টপ লছটো লগাম কেন্ডেলৰ তলত এটো এটা ফাস্ট ষ্টপ লছ আমি লগাব পাৰো গটিকে এটো আহি পলাই মার্কেট উঠি যাব পাৰে গটিকে ষ্টপ লছটো হিট কৰিবলে উঠি যাব পাৰে যদি ভিউ ৱেপত আমি দিউ ষ্টপ লছটো তেতিয়া আমাৰ ষ্টপ লছটো ষ্ট্রং হয় গটিকে আমি ভিউ ৱেপত ষ্টপ লছটো দিলো প্ৰথম ষ্টপ লছ তোমাৰ গটে কৈছো ষ্টপ লছ এটো সিস্টেমৰ ট্ৰেইলিং প্ৰথম ষ্টপ লছ এটো হ'ব তাৰ পিছত সাং মার্কেট উঠি উঠি গ'ল মার্কেট উঠি উঠি গ'ল তাৰ পিছত মার্কেট যেটা উঠি উঠি যাব তেতিয়া আমাৰ ষ্টপ লছ ক'ত হ'ব 20 মুভিং এভাৰেজৰ এক বা দুই পইণ্টৰ তলে তলে 20 মুভিং এভাৰেজৰ ষ্টপ লছ দি যাব পাৰে এতিয়া ইয়াতে আপোনাৰ ধৰক ইয়াতে ৰি এণ্ট্ৰি কাৰণে নহলে এটা আপোনাৰ লাষ্টলৈকে প্ৰফিটতে থাকিলে ইয়াত 20 নালাগিলে গতিকে আপুনি ইয়াত গোটেই দিনটো আপুনি এটা ট্ৰেড লৈ পেলাই আপুনি খাৰা থাকিব পাৰে এটা ট্ৰেড লৈ পেলাই দিনটো আপুনি খাৰা থাকিব পাৰে গতিকে এটা ট্ৰেডৰ পৰা আপুনি যদি 20টা শ্বেয়াৰ লৈছে 200 পইণ্টত কিমান আপুনি 4000 টকা এদিনত প্ৰফিট কৰিব পাৰে চিষ্টেম মতে যদি যায় আৰু ষ্টপ লছে যদি হিট কৰে আমাৰ কিমান ষ্টপ লছে হিট কৰিব আমাৰ কিমান আছিলে ইয়াতে ক্লোজিং হৈছিলে আমাৰ ধৰক 1760 টকা আমাৰ ষ্টপ লছ যদি আমি এই ভিউৱেপৰ তলত দিওঁ ভিউৱেপৰ তলত দিলে কিমান হ'ব এইটো কেণ্ডেলৰ তলতো যদি যাওঁ আমি 1743 টকা আপুনি 20 টকা ষ্টপ লছ ধৰক 20 টকা ষ্টপ লছ আছিলে যদি লছ হোৱা হ'লে 400 টকা লছ হ'ল হ'লে গতিকে 400 ডাবল আপুনি চাওক কিমান 200 পইণ্ট প্ৰফিট 200 পইণ্টৰ ভিতৰত আমি 100 পইণ্ট ল'ব পাৰিলোঁ কিমান প্ৰফিট হয় এইটো চিষ্টেমত এইটো ৰি এণ্ট্ৰি নহ'ল কাৰণ ৰি এণ্ট্ৰি নহ'ল কিয় এইটোত আপোনাৰ মাজতে ষ্টপ লছত নুলিয়ালে পূৰা ওপৰলৈ গৈ আছে আৰু যদি আমি বেলেগ চাওঁ বিভিন্ন কোম্পানী আছে ইয়াতে যদি আৰু চাবলৈ যাওঁ প্লাছ থকা কোম্পানীত জেনেৰেলি আৰু ৰাতিপুৱাই আমি চাব লাগে যিকেইটা মই আগতে মই কেনেকৈ ষ্টক ছিলেকশ্যন কৰিব দেখাই দিছোঁ তাৰ ওপৰতো আপুনি নিফটি 50 নিফটি 100 নিফটি 200 সেইকেইটা এড কৰি ল'ব সেইকেইটা জেনেৰেলি FNO কোম্পানী হয় বেছিভাগ গতিকে সেই কোম্পানীকেইটা এড কৰি ল'লে ভাল হ'ব ইয়াতে যদি আমি ধৰক DLF2 চাওঁ DLF2 চালে ছিষ্টেমত কাম কৰিছেনে নাই এতিয়া চাওক DLF ইয়াত আপোনাৰ ৰি এণ্ট্ৰি কৰা অপশ্যন নাই আপোনাৰ ইয়াতেই DLF-ত প্ৰথম কেণ্ডেলটোতেই ৰেচিষ্টেণ্ট ক্ৰছ কৰিলে DLF-ত প্ৰথম কেণ্ডেলটোতে আপুনি ল'ব পাৰে ছেকেণ্ডটোতে ছেকেণ্ডটো ল'ব পাৰে 334 টকা 50 পইচাত আৰু আপোনাৰ ষ্টপ লছ থাকিব ৰেচিষ্টেণ্টৰ তলত এতিয়া ভিউ এপ ওপৰত আছে যেতিয়া তেতিয়া ৰেচিষ্টেণ্টৰ তলত কেণ্ডেলৰ তলত এই ছেকেণ্ড কেণ্ডেলটো ল' কেণ্ডেলৰ তলত থাকিব ষ্টপ লছ কিমান হ'ব 331 টকা 55 পইচা 331 টকা যদি আপোনাৰ ষ্টপ লছ থাকে আপোনাৰ 334 টকা 50 পইচা যদি কিনে চাওক ষ্টপ লছে হিটে নকৰিলে 20 নালাগিলে গৈ ক'ত লাগিছেগৈ একেবাৰে শেষত ইয়াত 20 লাগিছেগৈ একে লাষ্টত ইয়াতে 20 তলত ক্লোজ কৰিছে ইয়াতে 20 তলত ক্লোজ কৰিছে কিমানত 364 গতিকে আমি কিমানত কিনিছিলোঁ তলত আমি বহুত কমত কিনিছিলোঁ 350ত কিনিছিলোঁ নেকি 350 নহয় চৰি আপোনাক আমি বাই কৰিছিলোঁ 334ত 334ত বাই কৰিছিলোঁ আমাৰ গৈ পেলাই এইটো হ'লগৈ 350 কিমান বহুত প্ৰফিট এদিনত ইয়াততো 3-4 হাজাৰ টকা পালে হ'লে 10,000 টকা লগোৱা হ'লে বহুত প্ৰফিট এদিনত 10% 20% পাব ইয়াত আপুনি ৰি এণ্ট্ৰি ক'ত কৰিব পাৰে ইয়াত চাওক এই 20ত আকৌ যেতিয়া গ্ৰীণ কেণ্ডেল বনাব তেতিয়া আপুনি ৰি এণ্ট্ৰি কৰিব পাৰে কিন্তু এইটো প্ৰপাৰ ৰি এণ্ট্ৰি নহয় এইটো বহুত ডাঙৰ গ্ৰীণ কেণ্ডেল বনাইছে ইয়াত আপোনালোকে ACCটো চাওক ACCটোত মই ৰি এণ্ট্ৰিটো আকৌ এবাৰ কৰি দিছোঁ ইয়াতে চাওক 50 rising 20 rising পিভট পইণ্টৰ ওপৰত ৰেচিষ্টেণ্ট ক্ৰজিং ক্ৰছ কৰি পিভট পইণ্টৰ যিটো ৰেচিষ্টেণ্ট ক্ৰছ কৰি পেলাই ভিউ এপৰ ওপৰত ক্লজিং দিলে আমাৰ ছেকেণ্ড কেণ্ডেলটোৱে গতিকে আমি ছেকেণ্ড কেণ্ডেলটোৰ হাইট বা ক্লজিঙত আমি বাই কৰিম মানে 2344 টকা বা 45 টকাত আমি বাই কৰিম আমাৰ ষ্টপ লছ হ'ব ভিউ এপৰ তলত আৰু ৰেচিষ্টেণ্টৰ তলত আমাৰ কেণ্ডেলৰ ল'লে আমি ইয়াত যাবও পাৰোঁ বা নলওঁ নগ'লেও আমি ইয়াত ৰেচিষ্টেণ্টৰ তলত আমি দিব পাৰোঁ সেইটো আমাৰ ষ্ট্ৰেটেজি এটা আছে গতিকে এতিয়া চাওক আমি ইয়াত যেতিয়া বাই কৰিলোঁ বাই কৰাৰ পিছত গ'ল গৈ ইয়াত আমাৰ 20 লাগি গ'ল 20 লগাৰ পিছতো আমি কৰিব পাৰোঁ আৰু ফাৰ্ষ্ট ৰেচিষ্টেণ্ট আমাৰ ফাৰ্ষ্ট টাৰ্গেট ছেকেণ্ড ৰেচিষ্টেণ্ট আমাৰ ছেকেণ্ড টাৰ্গেট ইয়াত ছেকেণ্ড ৰেচিষ্টেণ্ট আছে ওপৰত শেষত গৈ পেলাই ছেকেণ্ড ৰেচিষ্টেণ্ট চুচেগৈ প্ৰথমতে ছেকেণ্ড ৰেচিষ্টেণ্ট চোৱা নাই গতিকে বন্ধুসকল ইয়াতে চাওক আমি প্ৰথমতে ইয়াত বাই কৰিলোঁ 2344 বা 45ত তাৰপিছত আমাৰ টাৰ্গেট কি হ'ল আমাৰ ওপৰত যদি আমি ল'ব পাৰিলোঁ নোৱাৰিলোঁ আমাৰ যেতিয়া 20 তলত এইখিনিত এই যোনটোত চাওক এই যোনটোত 20 মুভিং এভাৰেজৰ তলত যেতিয়া ক্লজিং হ'ল বা তললৈ যেতিয়া আহিলে আমাক কি কৰিলে আমাক উলিয়াই দিলে আমাক কিমানত উলিয়ালে 2353 আমি 45ত লৈছিলোঁ আমাক 7 বা 8 পইণ্টৰ প্ৰফিটত আমাক উলিয়াই দিলে লছ নহ'ল প্ৰফিট হ'ল আমাক উলিয়াই দিলে তাৰপিছত আমি ৰি এণ্ট্ৰি ক'ত কৰিম এইটো আমাৰ প্ৰপাৰ ৰি এণ্ট্ৰি চাওক
আমি ওয়েট করিম অল্প ফিফটি রাইজিংয়ে আছে রিএন্ট্রি করবো কারণে আমার ফিফটি প্রয়োজন, ফিফটি রাইজিং হয়ে আছে গতি আমার রিএন্ট্রি করার চান্স আছে, গতি ফিফটি পর রাইজিং আছে, টুয়েন্টি অল্প বেকার হবই কারণ ইতিমধ্যে বহুত রাইজিং আছে, টুয়েন্টি বেকার হব আমি ওয়েট করি, টুয়েন্টি বেকার হয়ে পেলে কেতিয়া আকৌ টুয়েন্টি রাইজিং হয়। তারপর সাক ভিউ এপর তলত প্রাইজ আহিলে, প্রাইজ আহি পেলে ভিউ এপর উপরলে গল, ভিউ এপর উপর ধুনিয়াকে একটা গ্রিন ক্যান্ডেল ইয়াতে চাও, ভিউ এপর উপর ধুনিয়াকে একটা গ্রিন ক্যান্ডেল বনালে, দেখা পাইছা ডাঙরকে একটা গ্রিন ক্যান্ডেল বনালে, টুয়েন্টির উপর বনালে, ভিউ এপর উপর বনালে। এটা আমি এইটুত আকো আমি রি এন্ট্রি করিম, কত করিম এই ক্যান্ডেলটির উপর 2357 টাকাত আমি আকো রি এন্ট্রি করিম, স্টপ লস থাকিব কত 20 তলত বা রেসিস্টেন্টর তলত স্টপ লস আমি দিম, স্টপ লসটো যদি যিকোনো স্টপ লসের মেইন কথাটো যদি আপনি অল্প রিস্ক লোক বিচার তেতিয়াহলে আপনার প্রফিট বেশি হবো। এটা 20 তলতো স্টপ লস দিব পারে নিয়ম মতে, যদি আপনি রেসিস্টেন্টর তলত দিয়ে স্টপ লস তেতিয়াহলে বেশি স্ট্রং, মানে আপনি টেনশন ফ্রি হয়ে পেলে মার্কেটত থাকিব পারে। তারপরে চাও ইয়াতে লওয়ার পিছত আমার যেটো প্রথম টার্গেট, প্রথম রেসিস্টেন্ট, প্রথম রেসিস্টেন্ট পাই গলগে একদম রেগুলার গুছি গল, মানে 5 মিনিটের মূরে মূরে গ্রিন ক্যান্ডেলে বনালে আমার রেসিস্টেন্ট ইয়াতে পাই গল, আমার টার্গেট যেটা লগাই থাকলে আমার টার্গেট এচিভ। আশা করছো বন্ধুসকল আপনাদের বুঝি পাইছে রি এন্ট্রি কেনেকে করে। আর বন্ধুসকল এইখিনিতে একটা কথা কোম, এইটো সিস্টেমত মানে যেতিয়া মার্কেট বহুত উপরে উঠিব তেতিয়াহলে আপনাদের ইয়াতে বাই নকরিব, মানে মার্কেট কি হবো ভিউ এপর লগত আর 20 লগত আর পিভট পয়েন্টর রেসিস্টেন্টর লগত গোটেকিটা লগত থাকিলেহে বাই করিব। এটা মই ইয়াতে ডিএলএফটা মই দেখাই দিছো, ডিএলএফটো আজি বহুত উঠিছে আর মই ইয়ার পিছর ভিডিওটোত বনাম কি আপনাদের কোম্পানি উঠিব বলে কেনেকে গম পাব। এটা চাও ইয়াত যদি ডিএলএফত আমি কি করো, ডিএলএফত যদি আমি ইয়াতে এন্ট্রি করব পারিলে ভাল কথা, বা এই সেকেন্ডত এন্ট্রি করব পারিলে ভাল কথা, যদি উপরলে গুছি গল, বহুত উপরলে গল, মানে 20 আর ভিউ এপর উপর যায়, এই চাক এই ভিউ এপর বহুত ডিফারেন্স, এইবিল 20 বহুত ডিফারেন্স আছে, ইমান উপর আমার বাই করা হয় মার্কেট উঠিছে, উঠি আছে, উঠি আছে, আজি মানে ডিএলএফত যোনে কিনিছে তারে প্রফিট হব, সেইটো হয় কারণ মার্কেট আজি আপ টেন, কিন্তু নিয়ম সেইটো নহয়। উদাহরণস্বরূপে আপনাকে লাস্টর ফলে দেখা দিছো, ইয়াত চাক এই ভিউ এপরপা ইমান উপর আছে, 20 পা ইমান উপর আছে, যদি আমি উপর কিনি লো কোনোবাই বলে মার্কেট উঠি আছে কিনিম, তেতিয়া কিন্তু বেশি চান্স আছে মার্কেট নামি আহিব। এটা কথা মনে রাখব, 20 মুভিং এভারেজ আর ক্যান্ডেল দুইটা একলগ হবই দিনটির ভিতর, যিকোনো সময় একলগ হবো, আপনি নেভাবিব যে ইয়াত আমার অপরচুনিটি পার করলো গুছি গল উপরতে লো, তেনেকা নহয়, এটা সময়ত গৈ পেলাই হয়তো 20ডালও ক্যান্ডেলক লগ করবগে, নতুবা ক্যান্ডেলে উভতি আহি 20ক লগ ধরবই, গতি প্রথম আমি অপরচুনিটি মিস করলে আমি ওয়েট করব লাগবে 20লে কেতিয়া আহে, আর সেই সময় আমার 50 রাইজিং হব লাগবে আর ভিউ এপর উপর গ্রিন ক্যান্ডেল ক্লোজিং হব লাগবে। অল্প আগত মানে যেনকি এসিসিটুত কলো, গতি বন্ধুসকল আশা করছো আপনাদের বুঝি পাইছে, ভালদরে চেষ্টা করব, সিস্টেম যেনেকে কোথাও তেনেকে লব, উপর বেশি গেলে নলব, ভিউ এপর লগত থাকিব লাগিব ক্যান্ডেল, তারপর রেসিস্টেন্ট ক্রস করব লাগিব, লগতে বেশি ক্রস করলেও নহব, আর তারপর আপনার 20 মুভিং এভারেজ সাপোর্ট থাকিব লাগিব, 20 মুভিং এভারেজ রাইজিং থাকিব লাগিব, যদি সিস্টেমটো আপনাদের উল্টা পুল্টা করে লয় তেতিয়াহলে লস হব, গতি সিস্টেমের মতো কাম করব আপনার প্রফিটেবল হব। ধন্যবাদ, ভবিষ্যতে আকৌ নতুন ভিডিও লগ পাম, আজিলে ইমানেই।